আজি আপোনালোকৰ বাবে লৈ আহিছোঁ দৈ আলুৰ এখন সোৱাদযুক্ত চব্জিৰ ৰেচিপি আৰু নিৰামিষসকলে এই চব্জিখন খাই খুবেই ভাল পাব। মাছ মাংসৰ কোনো প্ৰয়োজনেই নাই। এই চব্জিখন খালে ভাত আৰু ৰুটিৰ লগত গৰমে গৰমে পৰিৱেশন কৰিলে খুবেই ভাল লাগে খাবলৈ। স্বাগতম জনাইছোঁ হিমা হবিজ চেনেলৰ এটি নতুন ভিডিঅ'লৈ। গতিকে আহকচোন ৰেচিপিটো চাওঁ। তাৰ বাবে মই মিডিয়াম সাইজৰ 3টা আলু এনেকৈ টুকুৰা টুকুৰকৈ কাটি লৈছোঁ ডাঙৰকৈ। আৰু সেইখিনি মই এতিয়া কুকাৰত এটা চিটি মৰালৈ বইল কৰি ল'ম। অলপ নিমখ দি লৈছোঁ যাতে সোনকালে সিজি যায় আৰু ঢাকন দি মই এটা চিটি মাৰিবলৈ দিম। আৰু এয়া মই গৰমে গৰমে চিটি মৰাৰ পাছত কুকাৰৰ পৰা উলিয়াই ৰাখিছোঁ যাতে বেছি কোমল হৈ নাযায়। আৰু আনফালে মই এয়া আধা বাটি দৈ লৈছোঁ, ঘৰতে থোৱা দৈ হয়। আৰু এইখিনি মই ভালকৈ ফেটি লৈছোঁ। দৈখিনি খুব মিহি হোৱালৈ ফেটি লৈছোঁ। এয়া মোৰ দৈখিনি ফেটি লোৱা হৈ গ'ল, দেখিছে আপোনালোকে মই মিহিকৈ ফেটি লৈছোঁ। আৰু এইখিনি মই এতিয়া ছাইডত ৰাখি থ'ম। আৰু আনফালে এটা বাটিত মই মছলা লৈছোঁ। এইখন চামুচেৰে মই আধা চামুচতকৈ অলপ বেছি ধনিয়া গুড়ি আৰু আধা চামুচতকৈ অলপ কম জিৰা গুড়ি আৰু লগতে দিছিলোঁ গৰম মছলা এচিকুট আৰু ৰঙৰ বাবে দিছোঁ কাশ্মীৰী মিৰ্চ অকণমান, খুব বেছি নহয়, 4ভাগৰ 1 চামুচ। আপোনালোকে প্ৰয়োজন অনুসৰি বেছিও কৰি ল'ব পাৰে, তেতিয়া কালাৰটো আৰু ধুনীয়া আহিব। আৰু তাতে মই অকণমান পানী দি গুলি ল'লোঁ। এতিয়া এখন কেৰাহীত মই দিছোঁ ৰিফাইন তেল আৰু তাতে বইল আলুখিনি মই ফ্ৰাই কৰি ল'ম। অকণমান ৰঙচুৱা হোৱালৈ কম জুইতে ফ্ৰাই কৰি লৈছোঁ। ফ্ৰাই নকৰিলেও হয়, কিন্তু যিহেতু ফ্ৰাই কৰিলে অকণমান ৰঙচুৱা ৰং এটা আহে আৰু ক্ৰাঞ্চি ভাৱ এটা হয় বাহিৰৰ ছাইডটো, সেয়েহে ফ্ৰাই কৰি লৈছোঁ। ৰিফাইন তেলৰ সলনি আপোনালোকে মিঠাতেলো ব্যৱহাৰ কৰিব পাৰে, কিন্তু যিহেতু পনীৰ জাতীয় বস্তুবোৰত ৰিফাইন তেল ব্যৱহাৰ কৰিলে ভাল হয় খাবলৈ, সেয়েহে মই ৰিফাইন তেল ব্যৱহাৰ কৰিছোঁ। আৰু আলুখিনি ফ্ৰাই হোৱাৰ পাছত সেইখিনি তেলতে মই ডাঙৰ ছাইজৰ এটা পিঁয়াজ মিহিকৈ কুটি লৈছিলোঁ আৰু সেইখিনি দি দিছোঁ। আৰু অকণমান গল্ডেন ব্ৰাউন কালাৰ হোৱালৈকে ভাজি ল'ম। তাতে মই দিছোঁ 1 চামুচ আদা নহৰুৰ খুন্দি লোৱা হয়, পেষ্টটো দিব পাৰে আপোনালোকে। আৰু আটাইখিনি পুনৰবাৰ ভালদৰে মিক্স কৰি ল'লোঁ। তাতে মই দিছোঁ এতিয়া হালধি আন্দাজমতে। খুব বেছিও ৰঙচুৱা হ'বলৈ নিদিওঁ, অকণমানহে সিজালৈ দিছোঁ। তাতে মই এতিয়া গুলি থোৱা মছলাখিনিও দি দিছোঁ। মছলাবোৰ এনেদৰে গুলি দিলে পানীত খুব ধুনীয়া টেষ্ট আহে, মছলাবোৰ জ্বলি নাযায় আৰু তাৰ খুব ধুনীয়া চেণ্ট অহাৰ লগতে খুব ধুনীয়াকৈ পিঁয়াজ আদা নহৰুৰ সৈতেও মিলি যায়। এতিয়া সেইখিনি অকণমান ভাজ খোৱালৈকে আৰু তেল অকণমান বিৰিঙি হোৱাৰ পাছত মই এতিয়া আলুখিনি দি দিছোঁ আৰু তাতে সোৱাদ অনুসৰি নিমখ দিছোঁ, যিহেতু নিমখ এতিয়ালৈকে দিয়া হোৱা নাছিলে। আৰু মছলাৰ সৈতে মই এতিয়া আলুখিনি ভালদৰে মিক্স কৰি 1-2 মিনিটৰ বাবে অকণমান ঢাকোন দি কম জুইত সিজাই লৈছোঁ, যাতে মছলা আৰু আলুখিনি ভালদৰে লাগি যায়। এয়া মোৰ মছলাৰ সৈতে আলুখিনি ভজা হৈ গ'ল। আৰু এতিয়া ফেটি থোৱা দৈখিনি দি দিছোঁ। দৈৰ সৈতে খুবেই সোৱাদ হয় খাবলৈ। আপোনালোকে যদি নাই খোৱা তেনেহ'লে এনেদৰে বনাই খাবচোন। নিৰামিষৰ দিনত হওক বা গৰমৰ দিনত এই ব্যঞ্জনখন খুব ভাল পাব খাই। দৈখিনি দিয়াৰ সময়ত কিন্তু গেছৰ পৰিমাণটো একেবাৰে কমাই ল'ব, যিহেতু বেছি হ'লে লগালগ ফাটি যাব পাৰে, সেয়েহে কম জুইত সিজাব। আৰু দৈখিনি ডাঠ হোৱালৈ এনেদৰে ঢাকোন দি দি সিজাই থাকিব কম জুইতে। দৈখিনি খুব ধুনীয়াকৈ ডাঠ হৈ আহিব আৰু তেল ওলাবলৈ ধৰিব তাৰ ছাইডৰ পৰা, আপোনালোকে দেখিবই। এনেদৰে লৰাই থাকিব মাজে মাজে। আৰু অকণমান গৰম পানী দি দিছোঁ গ্ৰেভিৰ বাবে। আপোনালোকে প্ৰয়োজন অনুসৰি গ্ৰেভিখন ডাঠ পাতল কৰি ল'ব পাৰিব। ভিডিঅ'টি ভাল পালে লাইক কৰিব আৰু কমেণ্ট কৰি জনাব কেনেকুৱা পালে। আৰু লগতে যিসকলে যদি এতিয়াও মোৰ চেনেললৈ আহিছে কিন্তু ছাবস্ক্ৰাইব কৰা নাই, তেওঁলোকে চেনেলটি ছাবস্ক্ৰাইব কৰি দিব। আৰু শেষত এতিয়া মোৰ আঞ্জাখন হৈ গৈছে, মই তাত ধনিয়া দি দিছোঁ কুটি লোৱা। আপোনালোকে যদি জলকীয়া ভাল পায় তেনেহ'লে কেঁচা জলকীয়াও কেইটামান তাতে দি দিব পাৰিব। আৰু লগতে যদি দৈটো বেছি টেঙা হয় তেনেহ'লে শেষত অকণমান চেনিও দিব, তেতিয়াহে খাবলৈ খুব ভাল হ'ব। আৰু এয়া মোৰ দৈ আৰু আলুৰ ব্যঞ্জনখন হৈ গ'ল। খুব কম সময়তে এই সুন্দৰ ব্যঞ্জনখন বনাই পৰিৱেশন কৰিব পাৰি। শেষত ভিডিঅ'টি শেষলৈকে চোৱাৰ বাবে সকলোলৈ অশেষ ধন্যবাদ জনালোঁ।